हेलो फ्रेंड्स, वेलकम टू माय चैनल। की खबर सकलोरे, केने आसे सकलोरे जानाबो कमेंट सेक्शन। एतिया मोय सोयाबीन भाजी आसु, सोयाबीनर तरकारी बनाम। आसलते मोय आजि रातिबार परा भिडियोटो आरम्भ करिम बुली भाबि आसिलु, किन्तु आरम्भ करते बहुत देरी होइ गल। मोय पाहरिसिलु हठात मनत करिल भिडियोटो, हे कारणे आरम्भ करिलु। मोय एखिनि सोयाबीन भाजी आसु, सोयाबीनर तरकारी बनाम। प्रथमते निमख अलग दी एखिनि अकनमान तेल दी भाजी लैछु, एनेके अलग रंगचुवाके भाजी लैछु। एतिया एखिनि नमाइ लम। आसलते सोयाबीनर तरकारी बनाबो जाने सकलोए, हलेओ जेहेतु भिडियोटो आरम्भ करिलु एतियार परा देखाओ बुली भाबिलु आरु केनेके मोय सोयाबीनर तरकारी बनाओ। एखिनि भजा होइ गल, एतिया अलग तेल दिलम। सरिह तेल दिछु, आलु काटि रखिछु आगते। तेलखिनि गरम होवार पिछत आलु दि दिम। फ्रेंड्स, आरु एटा कथा कओ, एखिनिते मोक ब्लग दिबोलै कइ आसिले मोर केगरा किमान भिउआर आछे। मोय हदाय भाबो रातिपर परा जिकोनो एटा ब्लग तेनेके आरम्भ करिम बुली। इमान बेसि बरखुन दि आछे, हेकारने आरम्भ कराय नहय ब्लग तु। रातिपर परा राति केनेके होइ जाय गमे नापाओ। आजि बरखुन दिया नाय, आजि हल बृहस्पतिबार, हेकारने एतियार परा भिडिअटो आरम्भ करिछु। नाजानो किमानखिनि देखुवाबो पारु नोवारु, साइ थाकिबो आपोनालोके। तेल गरम हुई आछे, तेलखिनि गरम होवार पिछत आलुखिनि भाजि लम। তাৰপিছত এইফালে ভাত হল আৰু দাইল বনাইছো। আজি যেহেতু বৃহস্পতিবাৰ নিৰামিষে হব, এনেও বাৰু বেছি মাছ মাংস খাবলৈ পোৱাই নাই, যেহেতু এতিয়া কৰোণাৰ কাৰণে আমি বেছি বাহিৰত যোৱাও নহয়। যিমান পাৰো মানে কম বস্তুৰে টুকটাককৈ চলিবলৈ চেষ্টা কৰিছো। মই প্ৰায় ভিডিঅ'বোৰত কৈয়ে থাকো, আৰু প্ৰায় পনীৰ আৰু পনীৰ তেনেকে খাই থকা হয়, মাছ মাংস বেছি আনিবলৈ যোৱা নহয়ে। তেল গৰম হৈ গল, এতিয়া আলু দি দিছো। আলুখিনি অলপ ভাজি লম আধা সিজালৈকে। ফ্ৰেঞ্চ সয়াবিনৰ তৰকাৰীখন বনাই থাকোঁতে সৰুৰে কথা এটা মনত পৰিল। আচলতে মোৰ এনেকুৱা কিছুমান কথা প্ৰায় মনত পৰে, আপোনালোকৰ মুখত শ্বেয়াৰ কৰোঁ বুলি ভাবোঁ, কিন্তু আপোনালোকে বেয়া পায় বুলি নকৰোঁ আৰু শ্বেয়াৰ আপোনালোকৰ লগত। যেতিয়া মই সৰু আছিলোঁ, তেতিয়া মায়ে এনেকৈ সয়াবিনৰ তৰকাৰী বনোৱাৰ কাৰণে সয়াবিন তিয়াই ৰাখে পানীত। আৰু মোৰ মানে কি, সয়াবিনৰ তৰকাৰী যেতিয়া বনোৱা হয় তেতিয়া সয়াবিনৰ তৰকাৰী খোৱাতকৈও যেতিয়া পানীত তিয়াই ৰাখে, তাৰ পৰা সেই তিয়াই ৰখা সয়াবিন কেঁচাই কেঁচাই খাবলৈহে বেছি ভাল লাগে। এতিয়া বাৰু সেইবিলাক অভ্যাস নাই, এতিয়া নিজেতো গোটেইখিনি কৰোঁ, তথাপিও মানে সেইবিলাক খাবলৈ মন নাযায় আৰু। ডাঙৰ হৈ অহাৰ লগে লগে তেনেকৈ কিছুমান অভ্যাস নোহোৱা হৈ যায়, কিন্তু সৰুতে তেনেকুৱা কিছুমান থাকে আৰু। আপোনালোকৰ কোনে কোনে বাৰু এনেকৈ কেঁচা সয়াবিন খাইছিলে জনাবচোন। মই কিন্তু বহুত খাইছিলোঁ তেনেকৈ। মায়ে যদি মোক মানে দুই পিচ দিয়ে, মায়ে আৰু গম নোপোৱাকৈও দুই তিনি পিচ আৰু মানে মনে মনে হাতত লৈ আহোঁ। এতিয়া এইখিনি প্ৰায় ভজা হৈ গ'ল। আজি অলপ সাহস গোটাইছো, লাজটো কমকৈ কৰিম বুলি ভাবিছো। আচলতে মোৰ কি হয়, এনেইতো মই মানুহৰ লগত কথা পাতোঁতে মোৰ বেছি লাজ নালাগে। যেতিয়া মই মোবাইলটোৰ কেমেৰাটো অন কৰি আপোনালোকৰ সন্মুখত কথা কম বুলি ভাবোঁ, তেতিয়া মোৰ নিজে নিজে ইমান মানে কি লাজ ভাৱ এটা আহে। মানে যিকোনো কথা ক'লে কথাখিনি ভালকে হয়তো ওলাই নাহিব, হয়তো লাজ তেনেকুৱা কিবা এটা হৈ যায়, কিয় হয় নাজানো। আপোনালোকে যেতিয়া মোক লগ পাব তেতিয়া আপোনালোকে গম পাব মই ইমান বেছি লাজ নকৰোঁ, বহুত পেক পেকাই থাকোঁ। কিন্তু যেতিয়া এনেকে কথা কবলগীয়া হয় মোৰ এনেকুৱা লাগে, বহুত মানুহ আছে যেন মোৰ সন্মুখত, আপোনালোকে মোক চাই আছে আৰু ভিডিঅ'টো যেতিয়া মই বনাই থাকোঁ তেতিয়াই, সেইকাৰণে হয়তো মোৰ লাজটো অলপ বেছি লাগে। এতিয়াতো বাৰু আপোনালোকে নাইয়ে মোৰ সন্মুখত, ভিডিঅ'টো যেতিয়া মই পাব্লিছ কৰিম তেতিয়াহে আপোনালোকে দেখিব। এতিয়ানো মোৰ কিহৰ ইমান লাজ লাগিব লাগে, কিন্তু মোৰ মানে যেতিয়া ভিডিঅ' বনাই থাকোঁ তেতিয়াই লাজ লাগে। এইখিনি হৈ গ'ল ভজা।
फ्रेंड्स मोर रंधा बड़ा खि एक साधारण है बहुत स्पेशल के रांधिबो नाजानो होले हो आपुना लके आशा करो भाल पाबो बोली एकाने माजे माजे शेयर करिबो बिचारो आरो जे हकल नतुन कोई रंधा बड़ा करिसे तेओ लकर होइतु किबा ल सहाय हबो एतिया एतिया आरो अकन मन तेल लिलसु होइ जाबो तेल गरम होइ गल एतिया दिलिम केटामान पासपुरन पासपुरन किटा फुटिले एतिया दि दिसु प्याज फ्रेंड्स सोयाबीन बनाबो कोनेनु ना जाने हकलै जाने होलेओ मोर जेहेतु भिडिओटो आजि बनाम बुलि भाबिलु आजि माने मनते रातिपर पर भाबि आसु दे जेनेके होलेओ एटा भिडिओ आजि बनामे एतिया भाबिसु गदुलि लेके जदि एडिट करिब पारु आजि ए पब्लिश करिम जदि नवारो ओहा खालि ए पब्लिश करिम एतिया एखिनि गेसनि भाजि ललु अपन मान दि दिसु एया आदा नहरु थेतेली लुआ आदा नहरु दि आदा नहरु खिनि प्याजर लगत भलदरे भाजि लैछु आरो दिबो लागिबो जलकिया जलो एतु जलकिया एनेके भांगि लय एनेके दि दिसु तार पिसत अलप भाजि लैछु प्याज आदा नहरु दुनियाके भजा होइ गल एतिया दि दिसु आलु आरो सोयाबीन तार पिसत एखिनि एनेके भाजि दिसु तार पिसत दि दिसु निमक स्वाद अनुसरि एतिया निमक दियार पिसत एखिनि अलप भाजि लैछु निमक दि दियार पिसत अलप भाजि लै हालधि पाउडार अलप दि दिसु हालधि दि दियार पिसत अलप लराइछु आरु आरु एतिया दि दिम जिरा गुरि जिरा गुरि अकनमान जिरा गुरि दि दियार पिसत एखिनि अलप भाजि लैछु एतिया दि दिम बिलाही एटा बिलाही माजर एखिनि एनेके काटि लैछु तार पिसत एतिया एनेके काटि दिम बिलाही काटिब कोने नाजाने सकलै जाने मोर किन्तु बिलाही माजे माजे एनेके माजर गुटिकेटाओ नेपेलाओ आरो एतिया गेसटो अलप मिडियाम फ्लेमत करि दिसु नहले एखिनि जि जिरा गुड़ी हालधि गुड़ी दिसु जला जला निचिना हब पारे आरो बिलाही सरु सरुकै काटि दिसु बिलाही दि दियार पिसत एखिनि अलप भाजि लैछु बेसि नहय एने अलप तल ऊपरकै लड़ाई दिसु हेताखने इतिया दि दिम ढाकनी ढाकनीखन दि एक मिनिटर कारणे गेसटो मीडियम फ्लेम राखि एखिनि अलप बिलाहीखिनि सिझा निचिना हबले दिम तार पिसत दि दिम पानी एखिनि एक मिनिटर कारणे एनेदरे राखि दिसु एतिया मइ दिम आसा रदत जेहेतु अलप अलप रद दिसे एकारणे आसा रदत दिम आरो आसा मइ प्राय निजे घरते बनाउ बेसि बाहिरर परा आनि किने नाखाउ आपोनालोकको आजि देखाम कि कि आसार बनाउ मोर आसार याते आसे एखिनि बेसि भालके नाय बारो लाज दिबो एखिनि होल खरिह आरो केसा जलकियार आसार आरो फ्रिजत आसे टेटेलि एखिनि होल टेटेलि आसार एखिनि होल गाजर मूली आरो औटेङार आसार
ঔটেঙা আচার কিনি আগতিয়া কই বনাইছিল যেতিয়া শেষ হবলৈ হৈছিল এটুকুৰা দুটুকুৰা আছিল তেতিয়া মুলি আৰু গাজৰৰ আচার বনাই এটো ডাব্বাতে একেলগে থৈ দিলো ঔটেঙা আচার আসলে খাই মই বহুত বেছি ভাল পাও হে কাৰণে শেষ হৈ যাব বুলি তাৰে পৰা মুলি আচার কিনি উলিয়া উলিয়া খাই থাকো কিন্তু ঔটেঙা কিনি নাখাও আছে কেইটুকুৰা মান খুলি দেখুৱা নেকি আপোনালোক কালার তো কেন দেখিছে না এতিয়া মই এই আচারর কয়েন কেটা বাহির রোদত দিম আর এইখিনি হল নাই আর শেষ আমর আচার আর আচার রোদত দি আহিল এতিয়া ঢাকনি খন গুছাইছো এয়া বিলাহীখিনি প্রায় সিজিলে যেহেতু মই সৰু সৰুকৈ কাটি দিছো অলপ লৰাই দিছো আর এতিয়া দি দিম গরম পানী যেহেতু তরকারি বনাম ইমানখিনি পানি দিলে হয়ে যাব আদা নহরু মই থেতেলি রখা অলপ দিছিল আর অলপ রাখি রাখিছিল এয়া এখিনি দি দিছো আদা নহরু দি দিয়ার পিছন দি দিছো অলপ চিকেন মশলা চিকেন মশলা খিনি দি দিয়ার ফলত মাংস নিচিনা অলপ সোয়াদ লাগিব সেকারণে দিছো এইখিনি ভালদরে উতলিব দিম বেশি সময় নালাগে হয়ে যাব যেহেতু আলুও প্রায় সিজিছে ভাজতে ভাজতে অলপ সময় পিছত এতিয়া ঢাকনিখন গুচাই দিছো এফালে কুকাৰৰ ঢাকনিও খুলি দিছো অলপ ভাতকেইটা ঠাণ্ডা হবলৈ এইবাৰ আলু কেইটুকুৰা অলপ অলপ ভাঙি দিম এয়া পানীখিনিও প্রায় শুকালে যেহেতু মই তরকারিয়ে বনাম জোল নারাখো দুই এটুকুৰা আলু ভাঙি দিছো এয়া আমার সয়াবিনের তরকারি রেডি হয়ে গল এতিয়া গেছটো অফ করে দিছো আপনার দেখাইছো ওচৰৰ পৰা এনেকুৱা হৈছে হয়তো ক্যামেরাটো এনেকে দূরৰ পৰা দেখাৰ কাৰণে আপোনালোকে ভালকে ধৰিব নোৱাৰিব পাৰে কালাৰটো ঠিকে আহিছে যিহেতু চিকেন মছলা অকণমান দিছো আৰু জিৰা গুড়ি আদা নহৰু পিঁয়াজ ইমানে বেছি আৰু মছলা ব্যৱহাৰ কৰা নাই এনেকে খাবলৈ ভাল লাগে আপোনালোকেতো জানেই বনাব হলেও শ্বেয়াৰ কৰিলোঁ আৰু আজি বনালো যিহেতু কালাৰটো ডাঙৰ কথা নহয় খাবলৈ টেষ্টি হ'ব লাগে সেইটোৱে মেইন এতিয়া আমি ভাত খাই লও তাৰপিছত লগ পাইছো হেল্ল' ফ্ৰেণ্ডছ এতিয়া দুপৰীয়াৰ ভাত খাবলৈ ওলাইছো ভাবিলো ভাত খোৱাৰ সময়তো অলপ ভিডিঅ' কৰোঁ হাজবেণ্ড আৰু ছোৱালীজনীয়ে ওচৰতে খাই আছে কিন্তু কেমেৰাতহে নাহে আচলতে বহুত বেছি লাজ কৰে সবে তেনেকৈ কেমেৰাত আহিব নিবিচাৰে সেইকাৰণে ময়ো জোৰ নকৰোঁ যিহেতু সিহঁতে আহিব নিবিচাৰে মোক কিন্তু বহুত বেছি সহায় কৰে ভিডিঅ' কৰাৰ সময়ত তেতিয়াহ'লে মই ভাত খাই লওঁ এয়া তরকারি গাজৰৰ চাটনি দাইল এফালে এফালে ভাত নেমু জলকীয়া দাইল সানি লৈছো ভাতত আৰু অলপ নেমু ৰস চেপি লৈছো এতিয়া খাম মজা আলু চয়াবিন গাজৰৰ চাটনি ফ্ৰেণ্ডছ তেতিয়াহ'লে ভাতকেইটা খাই লওঁ তাৰপিছত লগ পাই আছো আমাৰ ভাত খোৱা হৈ গ'ল বাচন ধুই এতিয়া এনেই অলপ বিচনাত আহিছো শুব নোৱাৰোঁ কাৰণ বাহিৰত কাপোৰ আছে গোৱাত বৰষুণটো কেতিয়া হঠাৎ দিয়ে গমেই পোৱা নাযায় ইয়াতে ঢেৰেকনি দি বা তেনেকৈ বৰষুণ নাহে মানে হঠাতে আহি যায় ৰুমৰ ভিতৰৰ পৰা বাহিৰত কাপোৰ আনি আনিবলৈ গৈ নাপাওঁৱে বৰষুণ দিলে আৰু এনেকুৱা এতিয়া চাম আমি মভি ইয়ে মভি চাই বিৰাট লাজ কৰি থাকে হ'লেও মই জোৰ কৰি মাজে মাজে লৈ আহোঁ অলপ আগতে আপোনালোকক কৈছিলোঁ নহয় ভাত খোৱাৰ সময়ত তাই কৈ আছিলো মোৰ লগত তুমিও আহা কেমেৰাত তাই নাহে এইবিলাকে কেনেকে ঠিক আছে এতিয়া আমি মুভি চাওঁ তাৰপিছত লগ পাই আছো
हेलो फ्रेंड्स एटिया बजिले आबेली चारिटा अलग समय मुभि चालू बारो एटिया मोर आज भिडिओ एडिट करिबो आसे जदि पारो एटिया एडिट करि आजिए गधुली लैके आपोनालोकर लगत शेयर करिम आरो जदि नुवारो तेते हले अहाखालि शेयर करिम बुलि भाबिसु भिडिओ इतिमध्ये दीघलिया हले आरो दीघलिया नकरो आपोनालोकक आरो बेसी आमनि निदिउ আজিৰ এই সৰু ভিডিঅটো আপোনালোকৰ যদি ভাল লাগিল তেতিয়া হলে কি কৰিব লাগে জানেই নহয় লাইক কৰিব কমেন্ট কৰিব আৰু শেয়ার কৰিব আৰু যিসকলে মোৰ এই চেনেলটো নতুনকৈ আহিছে যিসকলে নতুনকৈ ভিডিঅ চাইছে তেওঁলোকে যদি এতিয়ালৈকে মোৰ এই চেনেলটো সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি দিব তেতিয়াহে মই যিকোনো নতুন ভিডিঅ দিলে নোটিফিকেশন পাই থাকিব আৰু ভিডিঅটো চাই কেনেকুৱা লাগিল কমেন্ট সেকশনত জনাব আৰু যদি মই ভিডিঅত কিবা ফুল কৰো হেইটো দেখুৱাই দিব তেতিয়াহলে আজি ভিডিঅটো ইমানতে হেক কৰিছো ভিডিঅটো হেকলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ বাই লাভ ইউ অল।